যি একমাত্ৰ সন্তান, সন্তানো সন্তান, আমাৰ পাঁচজন ভাই ককাৰ এটাই ল'ৰা, সেইটোৱে আমাৰ বহুত বহুত বেয়া লাগিছে। নিশা ৰেলৰ খুন্দাত নিহত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ পৰীক্ষাৰ্থী জিনিয়াছ একাডেমীৰ বিজ্ঞান শাখাৰ ছাত্ৰ আছিল জয় গগৈ। যোৱাকালি এই চানমাৰি ষ্টেডিয়ামৰ অপজিটতে ৰেল লাইনৰ মানে ৰেলৰ খুন্দাত মোৰ ভতিজাটো ঢুকাইছে ইতিমধ্যে। সি হাই ছেকেণ্ডেৰী ফাইনেল ইয়াৰত আছিলে, এইবাৰ 29 ফেব্ৰুৱাৰীত তাৰ এক্সাম শেষ হৈছে। শুকুৰবাৰে আবেলি মাকক ফুৰিবলৈ যাওঁ বুলি ওলাই গৈ কেতিয়াও ঘূৰি নহাৰ বাটেৰে গলগৈ যায়। তাৰ নামটো হ'ল জয় গগৈ। সি ঘৰৰ পৰা ওলাই আহোঁতে মাক দেউতাকক ক'লে যে অকণমান ওলাই যাওঁ, আগেও যায় সেনেকৈ। তাৰপিছত সেইমতে ওলাই আহিলে। ওলাই অহাৰ পিছত আমি ৰাতি 12:00 বজালৈকে তাক বিচাৰিলোঁ, নাপালোঁ। নিশা ঘৰৰ পৰিয়ালে বিচাৰ খোচাৰ কৰি নোপোৱাত আৰক্ষীক খবৰ দিয়ে পৰিয়ালে। সকলোকে সোধপোছ কৰিছোঁ আৰু সকলোৱে কয় যে এজন আমাৰ ইয়াত নাই অহা আজি। তাৰপিছত কালিয়েই ইনফৰ্ম কৰা হ'ল পুলিচক এলাৰবাৰী আউটপোষ্টত। ইয়াৰ পাছতে আজি পুৱা ৰেললাইনৰ কাষত মৃতদেহ উদ্ধাৰ হয় জয় গগৈ নামৰ ছাত্ৰজনৰ। প্ৰথমতে দেখা প্ৰত্যক্ষদৰ্শীজন ওচৰৰে আপোনাৰ গৰু এৰাল দিবলৈ অহা এজন ব্যক্তিয়ে। তাৰপিছত গৈ পিনি আমাৰ দাদাক ইনফৰ্ম কৰিলত, দাদাই আহিলে, আহি পিনি চালে, চাই পিনি অঁ হয় দেখোন মোৰে সন্তান বুলি এনেধৰণে কথাষাৰ ওলালে। আৰু পাছত ইতিমধ্যে ছাত্ৰজনৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ অনা হৈছে লখিমপুৰ চিকিৎসা মহাবিদ্যালয়লৈ। এতিয়া আমি বৰ্তমান পি এম কৰিবলৈ আনিছোঁ। 9:30 মানতে আহিলোঁ মৰ্ণিং, এতিয়ালৈকে পি এম হোৱা নাই। ডক্টৰ আহিব আহিবকৈ আমি বাট চাই আছোঁ। তাৰপিছত এক্সিডেণ্টটোৰ কথাক লৈ ৰেলৱে কৰ্তৃপক্ষৰ পৰা আমি এতিয়ালৈকে আমি মন সন্তুষ্ট হ'ব পৰা কোনো এটা ফলাফল আমি পোৱা নাই যে কোনখন ৰেলৰ খুন্দাতনো মোৰ ভতিজাটো হেৰুৱাইছোঁ। এই ঘটনাই শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে পৰিয়ালৰ লগতে অঞ্চলটোত। নিয়তিৰ খেল, আমিতো একো নোৱাৰো কৰিব, আমাক উচিত ন্যায়টো লাগে। ল'ৰাজন অমায়িক ল'ৰা, একদম বাধ্য মানে, উঠ বুলি ক'লে উঠা ল'ৰা, বহ বুলি ক'লে বহল।